মা, কালি ক্লাসত মেমে কৈছে আমি হেনো মাক দেউতাকৰ কথা শুনিব লাগে। হয় আকৌ, মা দেউতাৰ কথা শুনিলে হেনো ভগৱানেও ভাল পায়, হয়নে মা? ভগৱানে ভাল পালে কি হ'ব মা? তোমাক পঢ়িব পৰা কৰি দিব। মই বাৰু তোমাৰ কথা শুনোনে মা? মোৰ শুনটোৱে মোৰ কথা শুনাৰ বাবে মই বহুত শান্তি পাইছোঁ। মা, চিম্পিয়ে হেনো মাক দেউতাকৰ কথা নুশুনে, হয়নে মা? ৰ'বাচোন মা, এইখিনিতে মোৰ এটা কথা মনত পৰি গ'ল। দেউতা কেনেকুৱা, মোক কেনেকৈ মৰম কৰে, এইবিলাক দেখোন মই নাপালোৱে। তাৰ মানে মোৰ দেউতা নাই নেকি? তোমাৰ দেউতাই মোক। সাগৰিকা, ঐ সাগৰিকা, ক'ত গ'ল এইজনী? সাগৰিকা, বাপ ৰে, ইমান উধাটো খাই আহিছে যে। এই অহাকালি আমি এঠাইলৈ ফুৰিবলৈ যাম দেই। ক'লৈ? কিয়, দিগন্ত আৰু দীপান্দিতাৰ বিবাহ বাৰ্ষিকী নাই জানো? মই নাযাওঁ। কিয়? মোৰ ইচ্ছা নাই। আৰে তুমি নগ'লে কেনেকৈ হ'ব? দিগন্তই আমাৰ দুয়োকে ইমান জোৰ কৰি মাতি পঠাইছে। মই সেইবিলাক ভাল নাপাওঁ। সেইকাৰণে মই তোমাক বিয়া পাওঁ। শিক্ষিত হৈও তুমি বহুত বেকৱাৰ্ড জানানে? এয়া দিগন্তৰ পত্নীলৈকে চোৱা, মেট্ৰিক ফেইল, কি ধুনীয়াকৈ সাজি কাচি থাকে, যেন সজা পুতিমা যেন লাগে। এনেকেই ভাল পায়, কৰি থাকক। আৰু তুমি? মই সেইবোৰ ভাল নাপাওঁ। না না না, মই তোমাক কিবা অভাৱ দিছোঁ নেকি? কোনে ক'লে অভাৱ দিয়া বুলি? তেতিয়াহ'লে মোৰ কথাবিলাক শুনিবলৈ কিয় টান পোৱা? তোমাৰ প্ৰয়োজনীয় কাম কোনটো মই নকৰাকৈ আছোঁ, কোৱাচোন। কৰিছা? তেতিয়াহ'লে? হ'লেও মই মোৰ পত্নীক এটা নতুন ৰূপত চাব বিচাৰোঁ। মানে মোৰ পত্নী সদায় আধুনিকতাৰ ৰঙত ৰঙীয়াল হৈ থকাটো বিচাৰোঁ। আৰে মানুহে দেখিলে এটা ফিল আহিব লাগিবতো, সেইটো তুমি মোক এতিয়ালৈকে দিব পৰা নাই। গতিকে তুমি অকণমান মোক গুৰুত্ব দিবলৈ চেষ্টা কৰিবা। কিয় মাতিলা? কেনে লাগিছে? আরে মোৰ পত্নীক। হে দুষ্টটো, পিছে ইহত কেতিয়া আহিব? আহিব, বেছি সময় নাই। পিছে তোমাৰ দেউতা ক'ত? এয়া অসুখ নহয়, অভিনয়হে। আজি মোৰ দেহাটো কিবা কিবা লাগিছো বোৱাৰী। আজি আমাৰ বিবাহ বাৰ্ষিকী, আজি হেনো আপোনাৰ মিছা অভিনয় কৰি থাকিব নালাগে। যোৱা, বাল্টিটোত পানী আনগৈ। আই যাম যাম দিয়া। দীপা, বাথৰুমলৈ যাব লাগিছে। আপুনি কেনেকে পৰিল? উঠকচোন উঠক, লাহে লাহে উঠক। ইহঁতে মৰি গ'লেও চাবলৈ সময় নাই অ। অসুখ হ'লে আকৌ সিহঁতে মই ভাও জোৰা বুলি কয়। ব'লা আহে ব'লা। এই বুঢ়াৰ সেইবিলাক অভিনয়, সেইবিলাকত মোৰ ঘৰে লাভ নাই। আজি প্ৰথম বিবাহ বাৰ্ষিকী হিচাপে। চিয়াৰ্চ। পিছে দীপান্দিতাই তোক ছাপৰ্ট দিয়েনে? আৰে
তাই সাপোর্ট নিদিলে মই আগুয়াম কেন কই তোটো ঠিকই আছে পিছে মোর হে আউডেটে আজি জগত ইমানো লাভ নাই মই হেবিলা একো ভাল না সা হব তো মালিকৰ এটা সাপোর্ট আছে মো মালিকৰ এটা সাপোর্ট আছে তেনে স্থল তো এনে কই হই তহন দুজনী কত গলি হই রবাসন কিয় মাতিছে মই আহি আছো সাগর আহা বহা গো অলপ খোয়া আকো গিলাস তো নাই নাই মই এবিলা না খাও নাজানো হাগরিকা তুমি ইমান বেকট কিয় হয়ে থাকিলা একবিংশ শতিকাত মানুহ দেখোন দুপে দুপে হাগুৱাই গৈ আছে কিন্তু তুমি দেখোন কিন্তু মই মদ পানী খাই পাৰ্টি কৰি একবিংশ শতিকাৰ নায়িকা হ'ব নিবিচাৰো হাগৰিকা তুমি আনৰ ঘৰত দম ফালি মাৰি কথা ক'লে তোমাৰ লাজ নালাগিল আৰু তোমাৰ কিয় বেয়া নালাগিল আনৰ ঘৰত আহি মদৰ পাৰ্টি কৰিবলৈ এয়া নেকি তোমালোকৰ এনিভাৰ্চাৰী নমুনা হাগৰিকা তুমি মোৰ মান সন্মান সকলো শেষ কৰি দিলা আৰু তুমি মোৰ তুমি আহি থাকা মই গৈ থাকোঁ একোৱে নিশিকিলে তোমাৰ পত্নী হাগৰিকাই সভ্যতা কি সংস্কৃতি কি চি হাগৰিকা মই ভাবিছিলো তুমি বহুত জানা এতিয়া গম পালা নহয় মই একোৱে নাজানো বুলি আৰু তেনেকুৱা পত্নীৰ কোনো মূল্য নাই তেনেহলে কি কৰিব লাগে মই তুমি তোমাৰ নিজৰ কাম নিজে কৰিবা নিজে সিদ্ধান্ত ল'বা মোৰ কামত বাধা দিবলৈ চেষ্টা নকৰিবা স্বামী বিপথে গ'লে তাৰ পৰা ঘূৰাই নাতো পত্নীৰ কৰ্তব্য আৰু তাত মই বাধা দিমেই আৰু যদি পত্নী বিপথে যায় তেতিয়া বিশ্বাস ৰাখিবা তোমাৰ পত্নী কেতিয়াও নাৰীৰ মহিমা ব্ৰহ্মাই বুজি নাপায় মই এনেকুৱা এগৰাকী নাৰী যাক নেকি পাগলেও বুজি পায় লাই পাই পাই লাই পাই পাই তুমি একেবাৰে মূৰৰ ওপৰত উঠিছা নিজৰ টকাৰে খাইছোঁ খুৱাইছোঁ পিন্ধাইছোঁ ঘূৰাইছোঁ আৰে মোৰ খাদ্যটো খাবলৈ তই বাধা দিবলৈ তুমি মোৰ গাত হাত দিলা হাত দিয়াই নহয় যদি বুকুত কুঠাৰখন বহুৱাই দিব নালাগে তেতিয়াহ'লে ইয়াৰ পৰা গুচি যোৱা দৰকাৰ হ'লে স্বামীয়ে কুঠাৰে মাৰক তথাপিও মই ইয়াৰ পৰা নাযাওঁ তই মোৰ চাকৰি টকাকেইটাৰ কাৰণে তোৰ ইমান দৰদ কিয় কৈছো মই যদি জীয়াই থাকিব লাগে আৰু মোক যদি তুমি ভাল পোৱা মই গৈছোঁ আই চি গেট আউট সমীৰ তুমি মোক সঁচাই তেনেকৈ ক'লা আই চি গেট আউট গেট আউট সমীন ভেটি সমীন ভেটি অঁ নন্দকে দেখোন অঁ আহিনোৱা তোৰ ঘনকে আজি বহ নবহোঁ দে নন্দকাই তই ক'ৰবাৰ বেলেগৰ পৰা অহা যেন লাগিছে জানাই দেখোন সংস্কৃতি খাই আহিনো সংস্কৃতি মানে সেইটো সংস্কৃতি বুলি কয় নেকি অসমীয়া অসমীয়াত সংস্কৃতি বুলি কয় তেতিয়াহ'লে ইংৰাজীত কি বুলি কয় লেও পানী নন্দকে তই মানুহ মাৰি দিবি দেই মই ঠাট্টা কৰিছো ঠাট্টা কৰা নাই তোক মই ঠাট্টা কৰিব পাৰিম জানো আচ্ছা নন্দকাই এই সংস্কৃতি খালে কি হয়নো বাৰু অসমীয়া সমাজত নোখোৱা হয় তই জান দেই কিছু জান জাননে পোৱানি নাই নেকি অঁ তাই নাই ক'ৰবালৈ গৈছে মই আকৌ ভাবিছিলো একাপ পিছত খাবি দে আজি তাইও নাইতো তই পিঠে থাক সভ্যতা ৰক্ষা কৰে তেনেকুৱা দেউতা তোমাক লাগিবনে মদ খোৱা মানুহজনক তুমি দেউতা বুলি মাতিব পাৰিবানে তেতিয়াহে মদ খাইছিল এতিয়াতো নাখাবও পাৰে মা দেউতা বুলি ক'লে কি ভাল লাগে চিম্পিক মাক দেউতাকে হাতত ধৰি ফুৰাবলৈ লৈ যায়
মোৰ দেখিলে কি ভাল লাগে, কিন্তু মোৰ হাগৰিকা, মই বৰ কষ্ট পাইছো, তুমি অবিহনে মই, তুমি ভালে আছানে? সমীৰ, তুমি নহলে মই জানো ভালে থাকিব পাৰিম। সেইটো মই জানো, তোমাৰ ওচৰলৈ যাবলৈ মোৰ ভয় লাগিছে। তোমাৰ স্বামীৰ প্ৰতি থকা শ্ৰদ্ধা ভক্তি মৰমবোৰে মোক পাগল কৰিছে। আমাৰ তিনিমহীয়া মইনাজনী, আমাৰ মইনাজনী আজি 7 বছৰীয়া হ'ল। প্ৰতি মুহূৰ্ততে মোক প্ৰশ্ন কৰে, দেউতা ক'ত গ'ল? হয়তো মোৰ শিৰত থকা সেন্দুৰখিনিয়ে তাক প্ৰশ্ন কৰিবলৈ বাধ্য কৰায়। মই মোক তুমি ক্ষমা কৰিবনে? মইনাৰ আধৰুৱা সপোনবোৰ পূৰাবলৈ তোমাকতো মই ক্ষমা কৰিবই লাগিব। মই যাম, আজিয়ে যাম। আজিৰ যুগত ইমানো লাভ নাই, মই এইবিলাক আকৌ ভাল নাপাওঁ।